माजुली में एक ही रात में 8 करोड़ रुपए की लूट को अंजाम दिया गया। ग्वालगांव में कार्यालय स्थापित कर इस घटना को बड़ी ही चालाकी से अंजाम दिया गया। मोबाइल ऐप के जरिए पैसों का निवेश कर 2 से 3 गुना अधिक रकम वापस करने का लालच देकर ठगों ने ग्राहकों के कम से कम 8 करोड़ रुपए लूट लिए। कनाडियन 16 नामक ऐप के जरिए ये ठग पैसा ऐट रहे थे। माजुली के कई लोगों ने 1,000 से लेकर 18 लाख रुपए तक का निवेश इस ऐप के जरिए किया था। जब पैसे वापस नहीं मिले तो ग्राहकों में हाहाकार मच गया। ठगी के शिकार होने वाले लोगों में कई कॉलेज के शिक्षक, उच्च शिक्षित और प्रतिष्ठित परिवारों के लोग शामिल हैं। दिगंत हजारिका और बसंत सैकिया नामक दो युवकों ने माजुली के ग्वाल गांव में कार्यालय खोला था। वहीं व्हाट्सएप ग्रुप की एडमिन जॉनी नामक एक युवती बताई जा रही है। ठगबाजों के इस गिरोह ने शुरुआत में ग्राहकों से लिए गए पैसों को 2 से 3 गुना कर उन्हें वापस लौटाया ताकि वे उनके जाल में फंस जाएं। उसके बाद जमा हुए 8 करोड़ रुपए लेकर ये गिरोह फरार हो गया। फरार होने से पहले गिरोह ने मोबाइल ऐप को भी डिलीट कर दिया। किमान पाले? नाय, एदम 3 दिन होइसिले है। 3 दिन होइसिले मात्र? अपनी गाड़ी चलाए? गाड़ी चलाए। 40,000 क्यों लगाला? ओ पाम बुली लगालो कारण एग्रीमेंट खन यार देखाले 30 लगे देखाले মানে চিনি পাও ঘর ওসরে মই 40,000 লাগাইছো বৰ প্ৰায় আপুনি 40,000 লাগাইছে মই এনে 10 দিনিয়া প্লেন আছিলে তাৰপিছত 10 দিনিয়া প্লেন পাৰ ডে 10,000 কে কমাব লাগিছে 10,800 কে কমাব লাগে কিন্তু মানে পয়সাটো আমি উইথড্র কৰিব নোৱাৰিলো 1,08,000 টকা উইথড্র হ'ব লাগিছিল মানে আপোনাৰ 10 দিনিয়া যিটো প্লেন আছে মানে কি হয় এতিয়া যিবিলাকে আপোনাৰ 1,00,000 টকা লগালে 1,000 টকা লগালে 50-60,000 টকা লগালে তেওঁলোকে কিন্তু আপোনাৰ প্ৰথমত লগোৱা কাৰণ তেওঁলোকে আপোনাৰ ইনকামটো বহুত বেছি ভাল হৈ গ'ল যি শেহতীয়াকৈ লগালে কিন্তু তেওঁলোকৰ এতিয়া পইচাটো নিজৰ পকেটৰ পৰা গুচি গ'ল গ্ৰুপটো চলাই আছে আৰু এই মুহূৰ্তত কি কৈছে গ্ৰুপটোত কি কি মেছেজ আহি আছে এই মুহূৰ্তত দিছে এতিয়া পাৰ্চেছ কৰিব পাৰিব উইদাউট মানে চলাৰখন আমি নিকিনাকৈ এতিয়া ডাইৰেক্ট উইথড্র কৰিব পাৰিব বুলি দিছে কিন্তু গ্ৰুপটো অনলি ফৰ এডমিন কৰি থৈছে কালি ক'লে পেমেণ্টটো এইটো কাৰণে কৰিব নোৱাৰিলে আমাৰ অফিচত জুই লাগিলে যিকবি ফটো দিছে যিটো ভিডিঅ' দিছে 2017 চনৰ ভিডিঅ' হয় আমি নেটত চালোঁ গুগলত আৰু মাজুলীত দুজনেই এডমিন আছিলে চলাৰটোত এজনী এজন আছিলে পতিয়াগাৰ পিনে এজন কাৰগিলৰ পিনে দুজন এডমিন আছিলে সেই দুজনকো তেখেতে লেপ মৰাই দিলে জনীয়ে বোলে হয় মিনিমাম আপুনি 550 টকা দি ৰিচাৰ্জ কৰিব লাগে ৰিচাৰ্জ কৰিলে 550 টকাত 1,100 সমথিং পায় মানে মানে চলাৰ এপটো একাউণ্টৰ লগত সংলগ্ন কৰিব লাগে লিংক কৰিব নহয় যেতিয়া আপুনি পেমেণ্টটো উইথড্র কৰিব এপটোৰ পৰা তেতিয়া আপোনাৰ একাউণ্টটো লিংক কৰিব লাগিব পইচাটো যেতিয়া লগাই কেনেকৈ পইচাটো আপুনি ৰিচাৰ্জ অপশ্যন আছে ৰিচাৰ্জ কৰিব লাগে পে'টিএম ফোনপে হাইষ্ট আমি শুনাত 3 লাখলৈকে এজন মানুহে লগাইছে বুলি কোৱা শুনিছোঁ চলাৰ অফিচ খুলিছিলে কিন্তু খোলাৰ মেইন মানুহ মই এজনকে দেখিছিলোঁ দিগন্ত হাজৰিকা বুলি কয় আৰু ইয়াত বসন্ত শইকীয়া বুলিও এজন আছে তেখেতে 1,00,000 টকা মানে মানুহক লগালেও আৰু তেখেতে কোৱা শুনামতে তেখেতে স্কুল এমাহ ছুটিও লৈছে বুলি কোৱা শুনিছিলোঁ হয় কিন্তু মেইন কালপ্ৰিত মই এজনকে কম দিগন্ত হাজৰিকাহে অফিচ খুলিছিলে আৰু ইয়াত দেখা দেখিকে কিছুমানৰ এতিয়া মানিককুলি বোলা এজনৰ 3,00,000 টকা গৈছে আমাৰ গোৱালগাঁও এলেকাটোৰ পৰা আপোনাৰ 6-7 লাখ টকাৰ ওপৰত বেছি গৈছে সন্ধিয়া 3টামান বজাৰ পৰা ইয়াৰ মানুহ ভিৰ হয় গোটেই ইয়াত এইটো এখন প্লেচ আছে এই প্লেচত গাড়ী থ'বলৈ জেগা নাইকিয়া হৈ যায় ইমানে মানুহ আহে আৰু ইয়াতে এতিয়া চবতকৈ ডাঙৰ কথা মানে মেক্সিমাম শিক্ষক ইয়াত জড়িত হৈ আছে যিটো কাৰ্যালয়ত তেওঁলোকে জুৱাৰ খেলখন খেলে নিশাৰ ভাগত খেলে নিশা প্ৰায় 1:30-2 বজা পৰ্যন্ত তেওঁলোকে খেল খেলে বসন্ত শইকীয়া মোবাইল এপত খেলি থাকে মোবাইল এপত খেলে আৰু এই যি খেলখন এই খেলখনৰ প্ৰতি বহু লোকক আচলতে আকৃষ্ট কৰাইছিলে আৰু বসন্ত শইকীয়া আৰু দিগন্ত হাজৰিকা নামৰ দুগৰাকী ব্যক্তিৰ নেতৃত্বতে আচলতে এই খেলখন মাজুলীত হৈছিল বুলি ভাবিছে আৰু বহু মানুহ সৰ্বশান্ত হ'ল বহুলোকে আচলতে মাজুলীৰ দুখীয়া দৰিদ্ৰ লোকে আচলতে গৰু বিকিছে তেওঁলোকে মাটি খেতি মাটিডৰা বিক্ৰী কৰিছে সহজভাৱে আচলতে দিনৰ ৰাতিটোৰ ভিতৰতে কোটি টকা ঘটাৰ যি এই পৰিকল্পনা আছিল আৰু তাৰ কাৰণে আচলতে বসন্ত শইকীয়া আৰু দিগন্ত হাজৰিকা নামৰ যি দুজন লোক এই লোক দুজনৰ কাৰণে আচলতে মাজুলীত এনে ভয়ংকৰ ঘটনা সংঘটিত হৈছে।